সো মোৰ বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ, আপোনালোকে ফোন কৰিব। কিন্তু মই এইখিনি সময়ত দীপ্তি বাইদেউৰ কাষলৈ আহিছোঁ যে এই মেনোপজৰ সময়খিনিত বহুতৰ বহুত সমস্যা। এতিয়া আমি ফোনখিনিত গম পালোঁ তেওঁ কিবা এটা তেওঁলোকে ফিল কৰিছে যে এইটো কিজানি হৈ আছে, কিন্তু তথাপিও কিছুমান কথা এতিয়া জানিবলৈ সময় হৈ গৈছে। ধৰক আমি হট ফ্লাশ্বেছৰ কথা শুনো, কিন্তু আচলতে কি হয় বা এই সময়ত সৰু সৰু কিছুমান সমস্যা দেখা দিয়ে, কেনেকুৱা ধৰণৰ সমস্যাবিলাক হ'ব পাৰে থুলমূলকে আমি আমি দৰ্শকক জনাব পাৰোঁ নেকি বাৰু? তাৰমানে যেতিয়া মেনোপজ হৈ যায়, মেনোপজৰ কিছুমান চিম্পটমছ আছে যিটো মানে বহুত পেচেণ্টে ধৰক কৈ আছে, অনুভৱো কৰি আছে, কিন্তু কেতিয়াও ডক্টৰৰ ওচৰত নাহে। ধৰক হট ফ্লাশ্বেছ খুব কমন এটা চিম্পটম। হট ফ্লাশ্বেছ মানে কি, হঠাতে বুকুৰ পৰা মুখলৈ হঠাতে গৰম ভাৱটো লাগে আৰু তাৰপিছত 3-6 মিনিট থাকে আৰু তাৰপিছত খুব ঘামি যায় পেচেণ্টে আৰু তাৰপিছত অলপ ঠাণ্ডা ঠাণ্ডা ভাৱটো আহে। বহুতৰ থাকে কি খুব বেছি তলপিনে মানে শুকান ভাৱ, যিটো আমি কওঁ যে ভেজাইনেল ড্ৰাইনেছ, খুজতি, তলপিনে খুজতি ভাৱ, আৰু তাৰপিছত পেচাব জ্বলা পোৰা। ৰাতি ইউৰিনেৰী চিম্পটমছটো খুব বেছি কমন এনেকুৱা মেনোপজল এইজ গ্ৰুপত, যে ৰাতি ৰাতি পেচাব লগা, পেচাব ভাৱটো খুব ফ্ৰিকুৱেণ্টলি পেচাব লাগে, ইনক্ৰিজ ফ্ৰিকুৱেঞ্চি হয়, ৰাতি ৰাতি পেচাব লগা, পেচাব জ্বলা পোৰা হোৱা, সেই বস্তুটো চিম্পটমছো থাকে। বহুতৰ থাকে যে তলপিনে খুজতি, শুকান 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 ভাৱ, ড্ৰাইনেছটো বহুতে কমপ্লেইন কৰে। ইনফেক্ট এইটো এইজ গ্ৰুপত কমপ্লেইন কৰে যে আমাৰ ছেক্সুৱেল ড্ৰাইভটো, ছেক্সুৱেল ডিজায়াৰটো কমি গৈছে, যে সেইটো কমপ্লেইনছো লৈ আহে। তাৰপিছত আমি যেনেকুৱাকে কলো মাস্কুলোস্কেলেটাল চিম্পটম, যেনেকে গাৰ বিষ, কঁকালৰ বিষ, হাত ভৰি জিনজিন লগা ভাৱ, গাঁঠি বিষ, সেইবিলাক চিম্পটমছ আছে। দাঁতৰ প্ৰব্লেম হয়, দাঁতৰ ডেণ্টেল প্ৰব্লেমছবিলাক লৈ আহে। স্কিনৰ প্ৰব্লেম হয়, হেয়াৰবিলাক পাতল হৈ যায়, আমাৰ যিবিলাক প্ৰাইভেট পাৰ্টছৰ যিবিলাক হেয়াৰ সেইবিলাক থিনিং হৈ যায়, স্কিন ছালটো একদম পাতল হৈ যায়, শৰীৰত পিগমেণ্টেশ্যন ষ্টাৰ্ট হৈ যায়, তিল চিল বেছি বাঢ়ি যায়, সেইবিলাক হয়, ড্ৰাই, খুব ড্ৰাই, চকুৰ প্ৰব্লেম হয়, লেন্সবিলাক অপেচিটি হৈ যায়, মানে কেটাৰেক্ট চেটাৰেক্ট, সেইবিলাক মেনোপজ হৈ গ'লে আপোনাৰ জলদি হে। চ' আমি ভাবিবলৈ লাগিব যে আমাৰ ইষ্ট্ৰোজেন, যিটো মাইকী মানুহৰ শৰীৰৰ হৰমন, সেইটো আমাক কিমান বচাই ৰাখে। চ' যেতিয়া সেই লেভেলটো কমি যায় তেতিয়া নানান ধৰণৰ প্ৰব্লেম, ষ্টাৰ্টিঙৰ পৰা চুলিৰ পৰা আদি কৰি পুৰা আমাৰ শৰীৰৰ এটা এটা অংগ এইটো প্ৰভাৱিত হয়। ঠিক আছে, আমি কথা পাতিম। এটা ফোন আছে, হেল্ল' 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 অঁ আমি শুনি আছোঁ, আপুনি আপোনাৰ সমস্যাটো কওক। মেনোপজৰ এজটো কোনো ফিক্স নাই, মই যিটো কলো সেইটো এজ এ হোল এভাৰেজ এজ গ্ৰুপ, কিন্তু কিছুমানৰ ক্ষেত্ৰত দেখা গৈছে 40 বছৰৰ আগতো মেনোপজটো হৈ যায়, সেইটোক আমি প্ৰি মেচিয়ৰ মেনোপজ কওঁ। সেইটো কাৰণ বহুত ধৰণৰ কাৰণ আছে, জেনেটিক থাকে, কেতিয়াবা কিছুমান বেমাৰ আজাৰৰ কাৰণে হয়, কেঞ্চাৰ কেমোথেৰাপি যদি ৰেডিয়েশ্যন হৈছে তেতিয়াও প্ৰি মেচিয়ৰ মেনোপজ হয়। কিছুমান ক্ষেত্ৰত দেখা গৈছে জেনেটিক, মাকৰ ধৰক 40-41 ইয়াৰ্ছ হৈ গৈছে, চ' সেই বস্তুটো মেইনটেইন থাকে এটা ফেমিলি হায়াৰকি। আৰু কিছুমানৰ ধৰক এই মাত্ৰ আমি ফোন লৈছিলোঁ যে 52 ইয়াৰ্ছ লোকে তেখেতে মেনষ্ট্ৰুৱেশ্যন হৈ আছে। চ' ইট ডিপেণ্ডছ যে অভেৰিয়াছ, যিটো আমাৰ মাইকী মানুহ অভেৰিজ থাকে, তাতে কিমান ফলিকলছ ৰিমিনেণ্ট আছে, কিমান অভেৰিয়ান ফাংচনছ হৈ আছে, সেইটো ওপৰত ডিপেণ্ড কৰে। চ' এজ গ্ৰুপটো আমি এভাৰেজ দিছিলো, কিন্তু কিছুমানৰ 40ৰ আগতো হয়, কিছুমানৰ এভাৰেজ যিটো মই কৈছিলো 48 ইয়াৰ্ছ। চ' দিছ ইজ দ্য পেৰিমেনোপজাল এজ গ্ৰুপ। আফটাৰ 36 ইয়াৰ্ছ আমাৰ কণীবিলাক এজ হোৱা ষ্টাৰ্ট হৈ যায়। চ' যিবিলাকৰ এজিংটো খুব ফাষ্টৰ হয় তেখেতৰ জলদি হ'ব, আৰু যিবিলাকৰ এজিংটো যেনেকে শকত মাইকী মানুহবিলাকৰ মেনোপজটো দেৰিকে হয়, বিকজ তেহেঁতৰ শৰীৰৰ এণ্ড্ৰজেন্স যিবিলাক ফেট বেছি থাকে তাতে ইষ্ট্ৰোজেন হৰমোনটো কনভাৰ্চন হয়, চ' তেহেঁতৰ মেনোপজটো দেৰিকে হয়। আৰু ক্ষীণ মাইকী মানুহবিলাকৰ যিবিলাকৰ আৰু ডায়েটৰী হেবিট খুব ধৰক ল' ছ'চিঅ' ইকনমিক এজ গ্ৰুপ, সেইবিলাকৰ যিবিলাক মানে ডায়েটটো খুব বেয়া, খাদ্য পদাৰ্থৰ ইমান সেয়া ইম্পৰ্টেঞ্চ নিদিয়ে, তেহেঁতৰ মেনোপজটো সোনকালে হয়। ঠিক আছে, আৰু এইখিনি সময়ত যেতিয়া ডিপ্ৰেশ্যন হয়, কি কাৰণে ডিপ্ৰেশ্যন হয় এইখিনি সময়ত, মানে ক'ব নোৱাৰাকে তেওঁলোকে অকলশৰীয়া অনুভৱ কৰে, কি কাৰণে হয় এনেকুৱা? মই আচলতে তিনিটা কাৰণ বুলি ভাবো প্ৰধানকৈ। প্ৰথম যিটো আমি ইতিমধ্যে বহু সময় ধৰি আলোচনা কৰি আছো, জৈৱিক কাৰণ বা বায়লজিকেল কাৰণখিনি, অৰ্থাৎ ইষ্ট্ৰজেন আৰু প্ৰজেষ্ট্ৰন মহিলাৰ শৰীৰত কমি অহাৰ কাৰণে নিশ্চয় সেইটো এটা কাৰণ হয়, ইতিমধ্যে আমি আলোচনা কৰিছো। দ্বিতীয়টো হ'ল চাইক'লজিকেল কাৰণ বা মনস্তাত্ত্বিক কাৰণ। আৰু এই ক্ষেত্ৰত মই ভাবো যে এগৰাকী নাৰীয়ে 40টো বহুত দূৰতেই থাকে, কিন্তু 30 মান পোৱাৰ পৰাই তেওঁ চিন্তা কৰিবলৈ আৰম্ভ কৰে যে হয়তো মোৰ বয়স বাঢ়ি গৈছে আৰু এতিয়া লাহে লাহে মই
মোৰ মই বয়স যেটো আমি কৈছো যে মেনোপজৰ কথা কৈছো যেটো বয়স সন্ধি বা ঋতুবন্ধ সেই ঋতুবন্ধ বা ঋতু নিবৃত্তিৰ ফালে আগুৱাই গৈ আছো সেইটোকে ভাবি ভাবি বহু সময়ত মানুহৰ এণ্টিচিপেটৰী এনজাইটি অৰ্থাৎ উদ্বিগ্নতাত ভুগিবলৈ ধৰে দুখ কৰিবলৈ ধৰে তাৰ বাহিৰে আৰু এটা কথা আছে যে মনস্তাত্ত্বিক কাৰণৰ লগতে জড়িত হৈ আছে সামাজিক আৰু পৰিয়াল পৰিৱেশৰ এটা কাৰণো পৰিস্থিতি পৰিৱেশৰ কাৰণ এটাও যিটোক আমি সামাজিক কাৰণ বুলি ক'ব পাৰোঁ গতিকে আমি যিখন ঠাইত থাকোঁ তাৰ এটা সংস্কৃতি থাকে আৰু সাধাৰণতে আমাৰ মহিলাৰ ক্ষেত্ৰত সদায় কোৱা হয় যে মহিলাক আচলতে আমি সদায় কওঁ যে শাৰীৰিক বা দৈহিক ৰূপৰ যিটো এটা প্ৰতীক বুলি ধৰা হয় আৰু দ্বিতীয়তে কোৱা হয় যে মহিলাসকলৰ যি গৰ্ভধাৰণ কৰাৰ যি ক্ষমতা বা চাইল্ড বেয়াৰিং কেপাচিটি সেই দুয়োটাই কিন্তু জড়িত হৈ আছে মেনোপজ আৰু হৰ্মনৰ সৈতে গতিকে বহু সংখ্যক মহিলাই সামাজিক বিশ্বাসৰ কাৰণেই হওক বা সৰুকালৰ পৰা তেওঁলোকক যিবিলাক কথা শিকাই মেলি ডাঙৰ কৰা হৈছে তাৰ কাৰণেই হওক তেওঁলোকে লাহে লাহে ভাবে যে তেওঁলোকৰ দৈহিক সৌন্দৰ্য লোপ পাবলৈ ধৰিছে চুলি ছাল নষ্ট হ'বলৈ ধৰিছে আগতে তেওঁলোক যিমান সুন্দৰী আছিল তেনেকুৱা সুন্দৰী এতিয়া নহয় গতিকে সেই ক্ষেত্ৰত তেওঁলোকৰ আত্মবিশ্বাস কমি আহিবলৈ ধৰে আৰু নিজৰ যি আত্মপ্ৰতিচ্ছবি যাক আমি ছেল্ফ ইমেজ বুলি কওঁ সেইটো যথেষ্ট বেয়াৰ ফালে গুচি যায় গতিকে সেইটো এটা কিন্তু হতাশাৰ কাৰণ লগতে সমাজৰ ফালৰ পৰাও দেখা যায় যে বহু ক্ষেত্ৰত তেওঁলোকৰ এই ক্ষমতাবিলাক সৌন্দৰ্য কমি অহাৰ লগে লগে বা সন্তান যিহেতু তেওঁ আৰু ধাৰণ কৰিব নোৱাৰে তেতিয়াহ'লে সমাজৰো দৃষ্টিভংগী মহিলাসকলৰ ক্ষেত্ৰত অকণমান বেলেগ হৈ পৰে মেনোপজৰ আশে পাশে এইকেইটা কাৰণো কিন্তু আমি পাহৰি যাব নোৱাৰোঁ কাৰণ এই সময়ত যদি পৰিয়ালৰ পৰা তেওঁ সমৰ্থন পায় বিশেষকৈ স্বামীৰ পৰা ল'ৰা ছোৱালীৰ পৰা তেতিয়াহ'লে মহিলাগৰাকীৰ যিবিলাক মানসিক সমস্যা হোৱাৰ সম্ভাৱনা আছিল মেনোপজৰ সময়ত সেইবিলাক সাধাৰণতে কমকৈ হয় বা নহয় কিন্তু বহু ক্ষেত্ৰত মই নিজেই এনেকুৱা ক্লায়েণ্টছ পাইছোঁ য'ত এজন এগৰাকী যুৱতী বা যুৱকে কয় যে মাৰ লগত আজিকালি কথা পাতিব নোৱাৰি ইমান খিংখিঙীয়া ইমান খঙাল হৈ পৰিছে আৰু স্বামীও কেতিয়াবা কেতিয়াবা কয় যে অসম্ভৱ আজিকালি কথা বতৰা পতা মই আঁতৰিয়ে থাকোঁ ঘৰৰ পৰা তেনেকুৱা কাম কেতিয়াও নকৰিব কাৰণ যিগৰাকী নাৰীয়ে আপোনালোকক চোৱা চিতা কৰি আজি এই পৰ্যায়ত আপোনালোকক আনিছে গতিকে সেইগৰাকীও এটা নিজৰ এটা মিড লাইফ ক্ৰাইচিছ বুলি যাক আমি কওঁ এতিয়া তেওঁৰ নিশ্চয় তেওঁকো সহায়ৰ প্ৰয়োজন হৈছে গতিকে এই ক্ষেত্ৰত সহযোগিতা সহায় আৰু যিটো আমি সহমৰ্মিতা বুলি কওঁ সংবেদনশীলতা চেন্সিটিভিটি খুবেই প্ৰয়োজনীয় সেইখিনি থাকিলে হয়তো তেওঁৰ মেনোপজ আৰু পেৰিমেনোপজাল চিনড্ৰোমখিনি একেবাৰে সহজ হৈ পৰিব বহুত ধুনীয়া কথা এটা কৈছে আৰু আমি আশা কৰিছোঁ এই কথাখিনি সকলোৰে কাৰণেই মই নিজেই অনুভৱ কৰিছোঁ আৰু আমি সকলোৱে যদি সেইটো অনুভৱ কৰোঁ সেই সময়ৰ অকলশৰীয়া ভাৱটো নিশ্চয় সেইটো দূৰ কৰিব পৰা যাব এইখিনিতে আৰু এটা ফোন আহিছে মই ধৰিছো হেল্ল' হয় নমস্কাৰ আপুনি কি সুধিব বিচাৰিছে বাইদেউ আপোনাৰ বয়সটো জনাব নেকি বয়সটো 42 ঠিক আছে আপুনি ফোন কৰিছে তাৰ বাবে ধন্যবাদ আমাৰ অনুষ্ঠানটি চাই থাকক তেখেতৰতো ইউট্ৰাচ ৰিমুভ কৰি দিছে হিষ্টেৰেক্টমি কৰি দিছে কিন্তু তেখেতে জনোৱা নাই যে ইউট্ৰাচৰ লগত অভৰিজটো উঠাইছে নে নাই তো যদি অভৰিজটো উঠাইছে তেতিয়াহ'লে মই ভাবোঁ যে তেখেতৰ যদি চিম্পটমছ হৈছে যেনেকৈ আমি ক'লো যে কাল চাল গৰম লগা বা অথবা গা চা বিষ হৈছে তেতিয়াহ'লে আমি হৰ্মন ৰিপ্লেচমেণ্ট থেৰাপি দিওঁ ষ্টাৰ্ট কৰোঁ ইন এইটো ষ্টেজটো সবচে বেষ্ট হয় কেলে ইউট্ৰাচ যেতিয়া ৰিমুভ কৰি দিয়ে আৰু যিবিলাক পেচেণ্টৰ ইউট্ৰাচ ৰিমুভ নকৰে শ্ল'লি মেনোপজ যিটো আহে সেই দুটা কেটেগৰী পেচেণ্টৰ চিম্পটমছবিলাক বেলেগ বেলেগ যেতিয়া আমি হঠাতে ইউট্ৰাচটো ৰিমুভ কৰি দিওঁ আৰু লগত অভৰিজ ৰিমুভ কৰি দিয়ে যায় তেতিয়া তেহেঁতক দেখা গৈছে যে মেনোপজৰ চিম্পটমছ খুব জলদি আহে কেলে পেচেণ্ট প্ৰিপেয়াৰ্ড হৈ নাথাকে হঠাতে বস্তু অভৰিজ গুচি যোৱাৰ কাৰণে হৰ্মন ডিক্লাইন যিটো হৰ্মনটো কমি যায় ইষ্ট্ৰোজেনটো হঠাতে কমি যায় তেহেঁতৰ দেখা গৈছে যে গাৰ বিষ বডি এক হট ফ্লাছেছ সেইবিলাক খুব বেছি হয় চ' এনেকুৱা কেটেগৰী পেচেণ্টছৰ হৰ্মন ৰিপ্লেচমেণ্ট থেৰাপিটো খুবেই দৰকাৰী চ' মই ভাবোঁ যে যদি আপোনাৰ অভৰিজটো গুচাই দিয়া হৈছে অথবা যদি 2 ইয়াৰ্ছ হৈ গৈছে বাই দেট টাইম অভৰিজ অলৰেডি আপোনাৰ শুকোৱা ধৰিছে চ' আপুনি মই ভাবোঁ যে আপুনি গাইনেকলজিষ্টৰ ওচৰত গৈ পেলাই অলপ ছাপ্লিমেণ্ট বিচাৰক মানে যে আপোনাৰ যিবিলাক চিম্পটমছ হৈ আছে যিবিলাক মানে প্ৰব্লেমছ হৈ আছে সেইটো কাৰণে আপুনি এডভাইচ লওক মই ভাবোঁ নিশ্চিন্ত আপুনি যদি সেইবিলাক এডভাইচ লয় আৰু দৰৱ লয় তেতিয়া আপোনাৰ লাভ হ'ব আমাৰ হাতত বেছি সময় নাই কিন্তু কম সময়ত মই প্ৰথমে দীপ্তি বাইদেউ সুধিছোঁ ডায়েটটো কি হ'ব লাগে এইখিনি সময়ত ডায়েটটো আমি কওঁ যে চিম্পল ডায়েট খুব বেছি ডায়েটত আমি সেইটো কৰোঁ যে চয়া
যেটো আমি সয়া আইসোফ্লেভিন মই যেটো কৈছো আমাক আজিকালি এতিয়া আমাৰ ডায়েটত যিবিলাক মেনোপজ হৈ যায় আমি ইষ্ট্ৰোজেন থকা যিবিলাক বস্তু যিবিলাক কয় ফাইটো ইষ্ট্ৰোজেন সেইবিলাক দৰকাৰ চ' আমি ক'ত পাওঁ সেইবিলাক ফাইটো ইষ্ট্ৰোজেন চ' আমি কওঁ যে চয়া প্ৰডাক্ট যিবিলাক থাকে যেনেকৈ টফু আছে বেংগল গ্ৰাম আমি চানা ডাল যিটো কওঁ সেইটোত আপোনাৰ আইসোফ্লেভনছ থাকে তাৰপিছত আপোনাৰ মেথি মিথি গুটি আছে সেইবিলাকত আপোনাৰ ধৰক আপুনি দালি চালি বনালে বেংগল গ্ৰাম বেছিকৈ ল'ব পাৰে মেথি গুটি সেইবিলাক ফেনুগ্ৰিক চিডছ যিবিলাক কয় সেইবিলাকত বেছিকৈ আছে ফিছ প্ৰডাক্টছ ল'ব পাৰে মাংস লোৱাতকৈ ফিছ এণ্ড ফিছ প্ৰডাক্টছটো বেছি খালে আপোনাৰ সেয়া হয় চয়াবিন যিটো নিউট্ৰিলাই ৰেডিলি এভেইলেবল আপুনি চয়াবিন অইল ল'ব পাৰে যিবিলাক তেল যিবিলাক ইউজ কৰে কুকিং অইল আপুনি চয়াবিন অইল ইউজ কৰিব পাৰে চ' চয়া আইসোফ্লেভনছটো যদি আপুনি ইনটেকটো এটলিষ্ট 50 মিলিগ্ৰাম পাৰ ডে তো আমি সেইটোতো জুখিব নোৱাৰোঁ বাট ইফ ইউ যদি ইনটেকটো বঢ়াই দিয়া হয় তেতিয়াহ'লে আমি কওঁ যে খুব লাভ হয় তাৰ উপৰি আপুনি গ্ৰীণ লিফি ভেজিটেবলছ শাক পাচলি সেইবিলাক বেছিকৈ খাব লাগিব আৰু পানীটো এইটো দেখা যায় যে পানীটো খুব প্লেণ্টি অফ ফ্লুইডছ মানে খুব বেছি তেখেতৰ পেচাবৰ জ্বলা পোৰা বা সেইবিলাক চিম্পটমছটো বেছি থাকে যে যিমান পানী খাব আৰু যিমান ডায়েটৰী হেবিটটো ভাল কৰিব সিমানে তেখেতৰ আমি আচলতে এনেধৰণৰ বিষয়ে আৰু এদিন ভালকৈ আলোচনা কৰিব লাগিব কাৰণ ডায়েটটো এটা বেলেগ বহু ভাগ আছে আজি আলোচনাত আমি গম পালোঁ কিন্তু সময় কমি আহিছে লাষ্টত সংগীতা বাইদেউক সুধিছো এইখিনি সময়ত হাজবেণ্ড এণ্ড ৱাইফৰ ৰিলেশ্যনত যাতে কোনো ধৰণৰ ক্লাছ নাহে কাৰণ মহিলাগৰাকীয়ে নিজেই এটা এনেকুৱা টেনশ্যনত ভুগি থাকে তো ৰিলেশ্যনটো ভালে থকাৰ কাৰণে তেওঁলোকক কি ক'ব বিচাৰিব আপুনি প্ৰথম কথা হ'ল পাৰস্পৰিক বুজা পৰা আৰু সন্মান ইতিমধ্যে আৰু এটা কথা উল্লেখ কৰিব লাগিব বিশেষকৈ স্বামী স্ত্ৰীৰ সম্পৰ্কৰ ক্ষেত্ৰত যিহেতু প্ৰায়ভাগ নাৰীৰে এইটো বয়সত তেওঁলোকৰ যিটো এটা যৌন ইচ্ছা যাক আমি ছেক্সুৱেল ডিজায়াৰ বা লিবিডো বুলি ক'ব পাৰোঁ সেইটো ক্ৰমান্বয়ে কমি অহা দেখা যায় কিছু ক্ষেত্ৰত কিন্তু বাঢ়িবও পাৰে কিন্তু কিছুমানৰ প্ৰায়ভাগৰে কমে সেই ক্ষেত্ৰত কিন্তু সেইটো এটা প্ৰধান কাৰণ হৈ পৰে স্বামী আৰু পত্নীৰ মাজত যি এক সংঘাতৰ কাৰণ হৈ পৰিব পাৰে কাৰণ এই সংঘাত তেতিয়াহে হ'ব যেতিয়া সজাগতা নাথাকিব কাৰণ স্বামীও বুজি পোৱা নাই যে নাৰীগৰাকীৰ কিয় তেনেকুৱা এটা হৈছে তেওঁৰ যে আচলতে সেইটো পেৰিমেন'পজেল চিণ্ড্ৰোম এটাত ভুগি আছে সেইটো স্বামীয়ে গম পোৱা নাই কাৰণ তেওঁ খং কৰিব পাৰে বহু ক্ষেত্ৰত স্বামীয়ে কয় তুমি আজিকালি মোক ভাল নোপোৱা হৈছা কিন্তু যদি এই মেন'পজৰ বিষয়ে সজাগতা থাকে তেতিয়াহ'লে নিশ্চয় পাৰস্পৰিক বুজা পৰা থাকিব এইটো একেবাৰে সদায় চিৰ সদায় যে চলিয়েই থাকিব এইবিলাক সমস্যা তেনেকুৱা নহয় 3-5 বছৰৰ ভিতৰত প্ৰায়ভাগ নাৰীয়ে ইয়াৰ লগত খাপ খাই যায় আৰু জীৱনটোক আকৌ নতুন ধৰণে জীয়াই থাকিবলৈ শিকে পজিটিভলি ল'ব লাগিব প্ৰত্যেকটো বয়সৰে এটা নিজা নিজা সৌন্দৰ্য আছে ইয়াৰো এটা নিজা সৌন্দৰ্য আছে কিন্তু নিজেই বিচাৰি ল'ব লাগিব অতীতত জীয়াই নাথাকিব ভৱিষ্যতৰ আশংকা লৈ জীয়াই নাথাকিব বৰ্তমানত জীয়াই থাকক নিজৰ শৰীৰ আৰু মনটোক সুন্দৰ কৰি ৰাখক বহুত বহুত ধন্যবাদ থাকিলে বাইদেউ আপোনালৈও ধন্যবাদ থাকিলে আমি আশা কৰিছোঁ আমাৰ দৰ্শকসকলেও আজি আমাৰ অনুষ্ঠানটিৰ পৰা 40ৰ ঊৰ্ধৰ সেই সময়ৰ বিভিন্নখিনি সমস্যা মানসিকে হওক বা শাৰীৰিকে হওক সকলোখিনি সমস্যা আপোনালোকে অনুভৱ কৰিছে আৰু নিশ্চয় এতিয়াৰ পৰা আমি আৰু সজাগ হ'ব পাৰিম এনেধৰণৰ বিষয় লৈ আমি পুনৰ আহিম আপোনালোকৰ সন্মুখলৈ চাবলৈ নাপাহৰিব আজিৰ দিয়ক বিদায় নমস্কাৰ।